বিশ্বৰ ভিতৰতে ভাৰতত প্ৰথম এক্সিট পোলৰ নামত কেলেংকাৰী প্ৰকাশৰ পূৰ্বে ফাদিল হৈছিল নেকি এক্সিট পোলৰ তথ্য এক্সিট পোলৰ জৰিয়তে শ্বেয়াৰ মাৰ্কেটত সংঘটিত হৈছিল নেকি কেলেংকাৰী কেনেকৈ এদিনতে 30 লাখ কোটি হেৰুৱাইছিল সাধাৰণ বিনিয়োগকাৰীয়ে 31 মে'ত আচৰিত ধৰণে উন্মাদনাৰ সৃষ্টি হৈছিল ভাৰতীয় শ্বেয়াৰ মাৰ্কেটত নেশ্যনেল শ্বেয়াৰ মাৰ্কেটত আচৰিত ধৰণে 31 মে'ত বিভিন্ন শ্বেয়াৰৰ মূল্য পূৰ্বৰ দিনৰ তুলনাত দুগুণ বৃদ্ধি পাইছিল উল্লেখ্য যে শ্বেয়াৰ মাৰ্কেটৰ এনে আচম্বিত পৰিৱৰ্তন সাধাৰণ নহয় কোনো উল্লেখনীয় ঘটনা সংঘটিত হ'লেহে দেখা যায় শ্বেয়াৰ মাৰ্কেটৰ এনে ৰূপ উদাহৰণস্বৰূপে 12 মাৰ্চ 2020ত কোভিডক বিশ্ব মহামাৰী বুলি ঘোষণা কৰাত 22% উত্থান ঘটিছিল শ্বেয়াৰ মাৰ্কেটত ইপিনে 2014 চনৰ 16 মে'ত নৰেন্দ্ৰ মোদীয়ে একক সংখ্যাগরিষ্ঠতা পোৱাৰ দিনা দুগুণ উত্থান হৈছিল ভাৰতীয় শ্বেয়াৰ মাৰ্কেটত অৱশ্যে সেয়া এক উল্লেখনীয় ঘটনা আছিল 30 বছৰৰ পিছত ভাৰতত কোনো দলে একক সংখ্যাগরিষ্ঠতা লাভ কৰিবলৈ সক্ষম হৈছিল কিন্তু 31 মে'ত ঘটা নাছিল কোনো বিশেষ ঘটনা তাৰ পৰিৱৰ্তে পৰৱৰ্তী দিনা আছিল সাধাৰণ নিৰ্বাচনৰ অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ তেন্তে 31 মে' তাৰিখে হঠাৎ কিয় উত্থান হৈছিল ভাৰতীয় শ্বেয়াৰ মাৰ্কেটৰ উল্লেখ্য যে 31 মে'ৰ পৰৱৰ্তী দিনা অৰ্থাৎ 1 জুনত নিৰ্বাচন অন্ত পৰাৰ পিছত বিভিন্ন সংবাদ মাধ্যমে প্ৰকাশ কৰিছিল এক্সিট পোল আৰু এই এক্সিট পোল 40 বছৰৰ পিছত প্ৰথমবাৰলৈ NDA-ক 450খনতকৈ অধিক আসন দিয়া হৈছিল কিন্তু তাৰ আগদিনাই উত্থান ঘটিছিল ভাৰতীয় শ্বেয়াৰ মাৰ্কেটত শ্বেয়াৰৰ 58% কিনিছিল বিদেশী বিনিয়োগকাৰীয়ে অৰ্থাৎ এক্সিট পোলেই প্ৰভাৱ পেলাইছিল শ্বেয়াৰ মাৰ্কেটৰ উত্থানত কিন্তু এইখিনিতে উত্থাপন হৈছে প্ৰশ্ন এক্সিট পোল প্ৰকাশ পাইছিল 1 জুনত ইপিনে এক্সিট পোল হৈছে সম্পূৰ্ণ গোপনীয় তথ্য তেনে ক্ষেত্ৰত কেনেকৈ বিনিয়োগকাৰীয়ে সম্ভেদ পাইছিল এক্সিট পোলৰ তথ্য ইপিনে 4 জুনত ওলাইছিল এক্সিট পোলৰ সম্পূৰ্ণ বিপৰীত ফলাফল তাৰ লগতে পতন হৈছিল ভাৰতীয় শ্বেয়াৰ মাৰ্কেটৰ মাত্ৰ কেইটামান ঘণ্টাৰ ভিতৰত বিনিয়োগকাৰীয়ে হেৰুৱাইছিল 30 লাখ কোটি টকা যিটো ইতিহাসত এদিনত হোৱা সৰ্বাধিক পতন এই ক্ষেত্ৰত আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছিল সাধাৰণ শ্ৰেণীৰ বিনিয়োগকাৰী উল্লেখ্য যে 19 মে'ত এটা টেলিভিছন চেনেলৰ সৈতে হোৱা এক সাক্ষাৎকাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছিল যে 4 জুনত শ্বেয়াৰ বজাৰে অভিলেখ ভংগ কৰিব তাৰ বাবে শ্বেয়াৰ কিনিবলৈ আহ্বান জনাইছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে একেদৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়েও 4 জুনৰ আগতে শ্বেয়াৰ কিনিবলৈ আহ্বান জনাইছিল সাধাৰণ বিনিয়োগকাৰীক কিন্তু এনেকৈ দেশৰ প্ৰধানমন্ত্ৰী বা গৃহমন্ত্ৰীয়ে বিনিয়োগৰ বাবে আহ্বান জনোৱাটো সাধাৰণতে দেখা নাযায় ইপিনে এই ধৰণৰ জালিয়াতিৰ তথ্য পোহৰলৈ অহাৰ পিছতে সৰব হৈ পৰিছিল ৰাহুল গান্ধী এক্সিট পোল আৰু শ্বেয়াৰ মাৰ্কেটৰ কেলেংকাৰীক লৈ যৌথ সংসদীয় সমিতিৰ তদন্ত দাবী কৰিছিল কংগ্ৰেছ নেতাগৰাকীয়ে ইফালে এই ক্ষেত্ৰত কংগ্ৰেছৰ দাবী নাকচ কৰে কেন্দ্ৰীয় মন্ত্ৰী পীয়ুষ গোৱেলে গোৱেলে কয় যে বিৰোধীয়ে ইয়াৰ জৰিয়তে বিনিয়োগকাৰীক বিপথে পৰিচালনা কৰিছে গোৱেলৰ মতে বিদেশী বিনিয়োগকাৰীয়ে উচ্চ দামত শ্বেয়াৰ ক্ৰয় কৰাৰ বিপৰীতে ভাৰতীয় বিনিয়োগকাৰীয়ে শ্বেয়াৰ বিক্ৰী কৰি নিজৰ লাভ সুৰক্ষিত কৰিছিল কিন্তু প্ৰকৃতাৰ্থত বিদেশী আৰু ভাৰতীয় বিনিয়োগকাৰীয়ে সোমবাৰে অত্যাধিক শ্বেয়াৰ ক্ৰয় কৰি ফলাফলৰ দিনা শংকিত হৈ বিক্ৰী কৰিছিল উল্লেখ্য যে ছেবিৰ নিয়মাৱলী 2003 অনুসৰি শ্বেয়াৰৰ মূল্যত প্ৰভাৱ পেলোৱাৰ উদ্দেশ্যে বজাৰত হেতালি খেলা মূল্যৰ ৰিগিং একাউণ্টিং জালিয়াতি আৰু ভুৱা তথ্য প্ৰচাৰকে ধৰি প্ৰবঞ্চনামূলক আৰু অন্যায় বাণিজ্যিক পদ্ধতি নিষিদ্ধ কৰা আছে কিন্তু তাৰ পিছতো অভিযোগ অনুসৰি 4 জুনত প্ৰকাশৰ পূৰ্বে শ্বেয়াৰ মাৰ্কেটত প্ৰভাৱ পৰিছিল এক্সিট পোলৰ যাৰ পৰিণতিত এদিনতে 30 লাখ কোটি হেৰুৱাবলগীয়া হয় বিনিয়োগকাৰীয়ে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট